হৰি আও ৰাম সিদ্ধাৰ্থ শৰ্মা মোৰ নাম আপোনালোকে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু সেই ঘণ্টাটো বজাবলৈ নাপাহৰিব এ মজা মই যাওঁ চোৱা আকৌ কেতিয়া খুন্দা খাইছো ঐ কত পলাইছা মোকো লৈ যোৱা মই একে বকুলাই পেলাম ৰবা না ঐ কত পলাইছা মানুহবিলাকে ডাষ্টবিনৰ ব্যৱহাৰ নকৰে মানুহবিলাকৰ একদম কাণ্ড জ্ঞান নাই দাদা টিকনি বন্ধা লৰা এটা দেখা পাইছা নেকি অঁ দেখিছিলো কোনোবা ল'ৰা ছোৱালীবিলাকে অঁ ময়ে খেদিছো আকৌ তুমি লৰা হে ছোৱালীকো ও মা কি যে কয় নহয় দাদা লৰাজন কত পাম এটা কাম কৰ এই ভৰলুৰ পানীৰ মাজত আছে তাত জাপ দেখে যা তাৰমানে সি তোমাক চুঙা খাবলৈ খেদি ফুৰিছে বা আজি মই ভাগ্যে গালে মানুহে বাচি আহিছো চমাদা
এইবিলাক কিন্তু তোমাৰ লগতহে হয়, আমাৰ লগত নহয়। ধুনীয়া যে মই তাকে বয়স হল যে আপোনাৰ তাপসকে দিম আকৌ জুমুনি কৈছো। তোমাৰ কি দৰকাৰ পৰিছে সেইবিলাকৰ পাল্লাত পৰিবলৈ? এ মই ধৰিছো ইজনী বুলি ওলাইছে আকৌ সিজনী। সিজনী কোন? আগৰজনী। আগৰজনী কোন? ইজনী। ইজনী কোন আকৌ? এ মই ভাবিছো ইজনী ওলাইছে আকৌ সিজনী। ইজনী সিজনীকে কি কনফিউজ কৰি আছা? কথাটো ভালকে বুজাই কোৱা। এতিয়া চাব হা, ইজনী হৈছে তপস তপস, এতিয়া যে গল। আকৌ সিজনী কোন? ইজনী হৈছে আমাৰজনীৰ কথা কৈছো। ঐ মোহন, কি কৰা? মই তোমাৰ জনী নহয় আকৌ, এৰি দিয়া।